হেই গাইজ, কি খবর? মই আজি চাবলৈ গৈ আছোঁ এটা আমাৰ গাঁৱৰে মানুহ এটা মানে পাৱাৰ টেলাৰ নাকি নহয় মানে মিনি ট্ৰেক্টৰ আনিছে, ইয়াক চাবলৈ গৈ আছোঁ এতিয়া। মোৰ লগত আছে দাদাই কওঁ আৰু দাদা এজন আছে আৰু মই আছোঁ আৰু গৈ আছোঁ এতিয়া ৰাস্তাই ৰাস্তাই। আৰু ৰাস্তাৰ নাজাৰাটো চাওক কেনেকুৱা লাগিছে। আৰু জংঘল ফালে সোমাব লাগিব, এইটো ৰাস্তাদি নাযাওঁ আমি, এতিয়া ইফালেদি সোমাই যাওঁ। তো আপোনালোকে চাই থাকিব, আপোনালোকৰ মিনি ট্ৰেক্টৰটো আপোনালোকক দেখুৱাই দিম। ফাৰ্ষ্ট টাইম মানে চাবলৈ গৈ আছোঁ, মানে এনে ইউটিউবত চাই থাকোঁ, মানে পথাৰত কিবা কিবি কৰাটো, মানে আজি চাম আৰু। আৰু আপোনালোকক ক'বলৈ পাহৰি থাকিলোঁ, বহুত দিনৰ মূৰত আনিছোঁ এইটো ব্লগটো, মানে শ্বৰ্ট টাইপত, মানে শ্বৰ্ট টাইপত ক'ব লাগিব, শ্বৰ্টে আনিছোঁ আজি ব্লগটো, মানে ট্ৰেক্টৰটো দেখুৱাম বুলি আহিছোঁ আৰু, মানে অলপ চ' চাই থাকিব আপোনালোকে। আৰু এতিয়া আহি পাইছোঁ, এতিয়া আমি অলপ অলপ আহি পাইছোঁ আৰু, মানে ফাইনেলি এইটো ঘৰ দেখা পাইছোঁ আপোনালোকে। ক'ত গ'ল? অঁ এইটো ঘৰ, এই ঘৰৰ পিছফালে আছে মানে। এতিয়া আমি সোমাব লাগিব লেফ্ট ছাইড, এয়া ঘৰ দেখুৱাই দিছিলোঁ আপোনালোকক উঠনি, এই ঘৰত পিছফালে যাব লাগিব। চ' চাই থাকিব। আহি পালোঁ ফাইনেলি, এয়া মিনি ট্ৰেক্টৰ দেখুৱাবলৈ আহি গ'লোঁ, এয়া মাৰি আছে, দেখা পাইছে আপোনালোকে, এয়া সাঁচি আছে বৰ্তমান। চ' এনেকুৱাই আছিলে আৰু, দেখুৱাই আছোঁ আপোনালোকক, ওচৰৰ পৰা দেখুৱাই আছোঁ, অফ কৰিলে ফাঁচি গ'ল। খোজো তো নাগা, মানে হৈ গ'ল আৰু, বেলেগ এটা ডবলত হৈ গ'ল। কিবা ফাঁচি আছিলে, কিবা নৰা ফাঁচি আছিলে, হেৰি কৰি আছিলে, এতিয়া ষ্টাৰ্ট দিলে, এতিয়া আৰু চালোঁ, কালি আনিছিলে নতুন, আজি ষ্টাৰ্ট কৰিবলৈ দেখাম। মজা লাগিছে, মজা লাগিছে, মোৰ যাবলৈ আছে ভাই দেখোন। কিবা